জয় শ্ৰীৰাম জয় হনুমান ওম তৎসৎ মাধৱ অশুত অনন্ত গোবিন্দ শিৱ সনাতন হে প্ৰভু জগন্নাথ হে প্ৰভু জগন্নাথ জয় জয় শ্ৰীৰাম সীতাৰাম জয় জয় শ্ৰী হনুমান ওম তৎস ওম তৎসৎ বাসুদেৱ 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 হে প্ৰভু হে প্ৰভু জয় জয়তে অসমবাসী ৰাইজলৈ সতগতি বা শুভা শুভেচ্ছা জনাই আজি পদ্মপুৰাণ ভূমি ভূমিখণ্ডৰ বেন ৰজাৰ এটি কাহিনীৰে ভিডিঅ'টো আৰম্ভণি কৰিছোঁ এতিয়া বেন ৰজা কাহিনীটো এনেধৰণৰ বেন ৰজা হৈছে বেন ৰজাৰ পিতৃ নাম হৈছে অংগ আৰু তেওঁৰ মাতৃৰ নাম হৈছে সুনীঠা শুনীথাই পূৰ্বতে এজন ঋষি তপস্যা বাৰে বাৰে ভংগ কৰা অপৰাধত তেখেতৰ গৰ্ভত মানে তাইৰ গৰ্ভত শুনীঠাৰ গৰ্ভত এজন পাপী পুত্ৰ জন্ম হ'ব বুলি অভিশাপ দিছিল আৰু তেওঁ মানে বেন ৰজাৰ পিতৃ অংগ বিষ্ণুভক্ত হোৱাৰ বাবে বিষ্ণুৱে তেখেতক এজন ধাৰ্মিক পুত্ৰ জন্ম হ'ব বুলিও বৰ প্ৰদান কৰিছিল সেয়েহে দুয়োজনৰ কথা দুয়োজনৰ এজনৰ অভিশাপ আৰু এজনৰ বৰ মান্যতা দিয়াৰ দিবলৈ যাওঁতে প্ৰথম অৱস্থাত বেন ৰজা এজন ধাৰ্মিক যিজনে নেকি জাজন যজন বেদ অধ্যায় সন্ধ্যা উপাসনা তপস্যা দান শাধা চুৱাহা সাব্য কবাদী যজ্ঞাদিক্ৰিয়া পিতৃ তৰ্পণ অতিথি সেৱা পিতৃ মাতৃ চৰণ বন্দনা তীৰ্থভ্ৰমণ সমস্ত বেদ ধৰ্ম পালন বিপ আৰু ব্ৰাহ্মণৰ পদ বন্দনা এইবিলাক সকলোবিলাক নিয়াৰিকৈ কৰি আছিল কিন্তু মাকৰ যি এজন পাপী পুত্ৰ জন্ম হ'ব বুলি কোৱা যি অভিশাপ সেই অভিশাপ সফল কৰিবৰ কাৰণে বা সেই অভিশাপৰ মৰ্মে বেন ৰজাৰ কাষলৈ এজন নগ্ন চত্মবেশী পুৰুষৰ আগমন হৈছিল আৰু তেওঁ বেত ধৰ্ম দুখক অসৎ শাস্ত্ৰ তেখেতক শ্ৰৱণ কৰি শুনাইছিল আৰু সেই শাস্ত্ৰ শ্ৰৱণ কৰাৰ পিছৰ পৰাই সেই বেন ৰজাই তেখেতে পাপ ধৰ্ম আচৰণ কৰি জাজন যজন বেত অধ্যায় সন্ধ্যা উপাসনা তপস্যা দান স্ৱাধা ছোৱাহা সাব্যক আদি যজ্ঞ আদি ক্ৰিয়া পিতৃ তৰ্পণ অতিথি সেৱা পিতৃ মাতৃ চৰণ বন্দনা তীৰ্থভ্ৰমণ সমস্ত বেতধৰ্ম ত্যাগ বিপ আৰু ব্ৰাহ্মণৰ পাদবন্দনা ত্যাগ কৰি ৰাজ্যত পাপ ধৰ্ম বিস্তাৰ কৰিছিল কিন্তু শেষত সপ্তৰিষিৰ যি সেই পাপ ধৰ্মৰ কাৰণে সপ্তৰশি খং উঠি তেখেতক তেখেতৰ সু বাহু আৰু বাওঁ বাহু মন্থন কৰিছিল আৰু সেই মন্থনৰ ফলত সোঁ বাহুৰ পৰা এজন দৈত্য জন্ম হৈছিল আৰু বাওঁ বাহুৰ পৰা এজন বিষ্ণুভক্ত জন্ম হৈছিল তাৰ পাছতেই বেন ৰজা নিষ্পাপ হৈ তেখেতে বেৰা নদীৰ পাৰত বিষ্ণুক ধ্যান কৰি তেওঁ মুক্তি লাভ কৰিছিল বেন ৰজাৰ থুলমূৰ্গীয়া কাহিনীটো ইমানেই এতিয়া আমাৰ সমাজত যিসকলে জাজন যজন বেদোধ্যায় সন্ধ্যা উপাসনা তপস্যা দান শ্ৰাধা ছুৱাহা সাব্য কা কাবাডী যজ্ঞাদিক্ৰিয়া পিতৃ তৰ্পণ অতিথি সেৱা পিতৃ মাতৃ চৰণ বৰ্ণনা তীৰ্থভ্ৰমণ সমস্ত বেদ ধৰ্ম ত্যাগ আৰু বিপ ব্ৰাহ্মণৰ পদবৰ্ণনা কৰিবলৈ এৰি দিছে তেওঁলোকে এই পদ্মপুৰাণ ভূ ভূমিখণ্ড অনুসৰি তেওঁলোকে তেওঁলোক একো একোজন পাপ ধৰ্ম আচৰণ কৰালৈ পৰি পৰিণত হৈছে এতিয়া কথাটো হৈছে কি আপোনালোকক মই এইখিনি দেখাই দিছোঁ এইটো আপোনালোকে পঢ়ি ল'ব মই দি দিছোঁ এইটো চাওক বেন এইটো ইয়াৰ পৰা পঢ়িব আপোনালোকে ইয়াৰ পৰা আপোনালোকে এইখিনি পঢ়িলেই মই যেনেধৰণে মই অলপ শ্বৰ্টকৈ কৈছোঁ ইয়াত আপোনালোকে গীতেই মই যেনেকৈ কৈছোঁ তেনেকৈ ডিটেইলছকৈ পাব আপোনালোকে এইখিনি পঢ়িলেই গোটেইখিনি পাব মই যেনেকৈ কৈছোঁ এইবিলাক মানে আজিকালি মানে শাস্ত্ৰ অধ্যয়নটো মানে প্ৰায় লুপ্ত হৈ গৈ আছে সেইটো কাৰণে সমাজত মানে পাপ ধৰ্ম আচৰণটো বেছি হৈছে এইবিলাক মানে কলীয় প্ৰভাৱ গতিকে এইবিলাক মই আপোনালোকৰ শ্ৰীচৰণত অৰ্পণ কৰিছোঁ এইবিলাক পঢ়ি পিনি অলপ হ'লেও ধৰ্ম সংস্থাপন হ'ব বুলি মোৰ আশা পুনৰ মানে সত্য শুদ্ধ সনাতন ধৰ্ম প্ৰতিষ্ঠিত হ'ব বুলিয়ে মই এইখিনি কৈ আছোঁ মই কোনো কাকো মানে বিভাজন কৰিবলৈ বিচৰা নাই মই একতাটো কেনেকৈ পুনৰ হয় আগৰ পূৰ্বৰ যি একতা শংকৰদেৱৰ যি বৰ অসম গঢ়া যি হেঁপাহ সেই হেঁপাহটো আকৌ পুনৰ কেনেকৈ হয় সেইকাৰণেহে মই এইবিলাক মানে আপোনালোকলৈ দি আছোঁ হয়তো সত্যটো প্ৰকাশ কৰাৰ বাবে বহুতৰ মানে মোৰ প্ৰতি মানে আক্ষেপ ভাবিব পাৰে কিন্তু সত্যটো এইটোৱেই যে এই ফুৰাণবিলাক এই পুৰাণবিলাকৰ তথ্য যুগুতাই শ্ৰীমন্ত শংকৰ মাধৱদেৱে কীৰ্তন ঘো কীৰ্তন নামঘোষা এইবিলাক সমস্ত শাস্ত্ৰবিলাক এই মানে চাৰি বেত ওঠৰ পুৰাণ চৈধ্য শাস্ত্ৰ এইবিলাকৰ পৰাই নিনি তাত মোৰ ৰহস্যটো তাত থৈ দিছেগৈ মানে ৰসটো থৈ দিছেগৈ কিন্তু এতিয়া কথাটো হৈছে কি ইয়াত বহলকৈ আছে তাত চুটিকৈ আছে কিন্তু সেই চুটি বস্তুবিলাকত মানে ঠেক বস্তুত মানুহে সেই ৰহস্যটো মানে ভেদ কৰিব নোৱাৰা কাৰণেই তেওঁলোকে মানে বেবেৰীবাং কোবাই কোবাই গৈ আছে এতিয়া আপোনালোকে সেইটো কাৰণে মই আগৰ ভিডিঅ'টো কৈছোঁ বাৰে বাৰে কৈছোঁ যে আপোনালোকে বহলভাৱে পঢ়ক কীৰ্তন ঘোষাও পঢ়ক ভাগৱতো পঢ়ক পুৰাণবিলাকো পঢ়ক চব সকলো শাস্ত্ৰই আমি নিন্দা কৰিবলগীয়া এখনো শাস্ত্ৰ নাই সকলো শাস্ত্ৰই পঢ়ক আপুনি এখন শাস্ত্ৰত স্পষ্টকৈ যদি পোৱা নাই বেলেগ এখন শাস্ত্ৰত পাব স্পষ্টকৈ সেই গতিকে এইবিলাক চালেহে বা পঢ়িলেহে আপোনালোকে সত্য শুদ্ধ সনাতন যি আমাৰ সনাতন ধৰ্ম এই সনাতন ধৰ্মটো মজবুত হৈ থাকিব সনাতন নীতি আদৰ্শ মজবুত হ'ব সনা সমাজত একতা সুদৃঢ় হ'ব যদি এইখিনিকে নকৰি আপোনালোকে ক'ৰবাত কিবা এটা কোনোবা এজনে ক'লে বুলিয়ে সেইটোকেই হয় বুলি ভাবি পিনি যদি আপোনালোকে সাপ সৰাপুৰি দি পিনি থাকে তেতিয়াহ'লে সমাজখন আৰু বিভাজন হৈ গৈয়ে থাকিব গৈয়ে থাকিব লাষ্টত গৈ পিনি মানে পত্নীয়ে পত্নীয়ে এটা ছাইডত ভাত ৰান্ধিব লাগিব আৰু পতিয়ে এটা ছাইডত ভাত ৰাখি প্ৰতি পত্নীৰ মাজতো মানে বিভাজন হোৱাটো চিৰ সত্য মানে এইটো হ'বলৈ গৈ আছে গতিকে এইখিনি হোৱাৰ আগতে আপোনালোকে সতৰ্ক হওক সজাগ হওক সকলোৱে শাস্ত্ৰবোৰ পঢ়ক কোনো এখন শাস্ত্ৰকে নিন্দা কৰিবলগীয়া নহয় আপোনালোকে পঢ়ক পঢ়িলেহে বুজি পাব এইবিলাক মই যিবিলাক ৰহস্য পাই থৈ দিছোঁ এইবিলাকৰ মতেতো সমাজ মানে বিভাজন হোৱা কোনো কথাই নাই এতিয়া মইনো কিমান লাগি থাকিম অকলে অকলে আপোনালোকক চিচনলৈ ফটকুটি বা প্ৰণাম প্ৰণাম জনাইছোঁ কিছুমানে কয় এই বোলে এই বেতবিলাক বোলে ব্যাসে পগলা হৈ লিখিছিলে হ'লে সেইটো নহয় ভগৱান কেতিয়াও পগলা নহয় ভগৱানে মায়াহে কয় মই বাৰে বাৰে কৈছোঁ গতিকে এতিয়া আপোনালোকে এইখিনি পঢ়ক এইবিলাক আমাৰ যি বেত ধৰ্ম এইবিলাক ত্যাগ কৰিব নালাগে সেইটো কাৰণে ভগৱানে আমাক অপশ্যনো দি থৈ দিছে যে তোমালোকে যেতিয়ালৈকে ঘূৰি ফুৰিব মেলিব পৰা তোমালোকে তীৰ্থ সেৱা তীৰ্থ ভ্ৰমণো কৰা যজ্ঞ যজ্ঞ যিবিলাক মানে ভগৱানৰ অৰ্থে যিবিলাক শুভ কৰ্ম সেইবিলাকো কৰা চব কৰা এইবিলাক এৰিবলগীয়া নহয় দান তপস্যা উপাসনা যজ্ঞা দি ব্ৰাহ্মণ সেৱা এইবিলাক সকলোবিলাক কৰা কিন্তু যেতিয়া তোমাৰ অথন্ত অৱস্থা হ'ব যেতিয়া আপুনি জৰাকাল হ'ব সকলো যাব মেলিব নোৱাৰিবা তেতিয়া সকলোবিলাক বাদ দি কেৱল মাত্ৰ ভগৱানক ধ্যান কৰাটোৱেই মানে ধ্যান কৰিবলৈ শাস্ত্ৰবিলাকে উপদেশ দিছে ইয়াকে কৈ আজি এই ভিডিঅ'টিৰ পৰা বিৰাম লৈছোঁ আপোনালোকৰ সৰ্বাংগীন উন্নতি তথা সনাতন হিন্দু একতাৰ কাৰণে মই আপোনাৰ হ'ব শ্ৰীচৰণত ভিডিঅ'বিলাক অৰ্পণ কৰি আছোঁ ইয়াৰ ইয়াৰ পৰা এই ভিডিঅ'বিলাক ব এই ভিডিঅ'বিলাকৰ জৰিয়তে যদি সমাজত সনাতন ধৰ্ম উৎসান হয় তাৰ বাবে আশা কৰি আছোঁ আৰু এইখিনি হ'লেই মোৰ আত্মাই চিৰ শান্তি পাব সেয়েহে আপোনালোকলৈ আপোনালোকলৈ শতকোটি বা প্ৰণাম জনাই আপোনালোকৰ শ্ৰীচৰণত আপোনালোকলৈ সহস্ৰ কোটি বা প্ৰাৰ্থনা জনাই মই আপোনালোকৰ একতা আৰু ভাতৃত্ববোধ বৰ অসম গহুতা এইবিলাকৰ আহ্বান জনাই আজিৰ ভিডিঅ'টো বিৰাম দিছোঁ জয় শ্ৰীৰাম জয় হনুমান হৰ হৰ পাৰ্বতীপতে নমো নম ওম তৎস বাচুদেৱ বাচুদেৱ বাসুদেৱ ৰাম